নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ সম্পৰ্কত। মহিলাসকলক উদ্দেশ্য কৰি ভাৰত চৰকাৰে আৰম্ভ কৰা এখন অতি গুৰুত্বপূৰ্ণ আঁচনি হ'ল এই mssc খন। এই আঁচনিখনৰ জৰিয়তে আপোনালোকে কেনেকৈ টকা সঞ্চয় কৰিব পাৰিব, সঞ্চয় কৰিলে ইয়াত সুদ কিমান পাব আৰু কিমান দিনৰ বাবে কিমান টকা আপোনালোকে সঞ্চয় কৰিব পাৰিব সেই সম্পৰ্কে ইতিমধ্যে মই দুটা ভিডিঅ' বনাইছো। গতিকে আপোনালোকে ভিডিঅ'সমূহ মোৰ প্লেলিষ্টত গৈ চাব পাৰিব আৰু ডেছক্ৰিপশ্যন বক্সৰ লিংকটো দি দিম। এতিয়া এই মহিলা সন্মান সেভিং যি সাৰ্টিফিকেট আঁচনি, এই আঁচনিখনত আপুনি টকা জমা ৰখাৰ বাবে আপুনি কি সুবিধা লাভ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আলোচনা কৰিম। লগতে কিমান টকাত হ'লে আপুনি কিমান সুদে মূলে পাব সেই সম্পৰ্কেও আজি ভিডিঅ'টো আমি আলোচনা কৰিম। এই আঁচনিত টকাত হ'লে আপুনি টেক্স বেনিফিট লাভ কৰিবনে নাই সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া প্ৰথমতে আপোনালোকে চাই লওক যে মহিলা সন্মান সেভিং যি সাৰ্টিফিকেট, এই যিখন স্কিম, এই স্কিমখন ভাৰত চৰকাৰে যোৱা এপ্ৰিলৰ 1 তাৰিখৰ পৰা আৰম্ভ কৰিছে ডাকঘৰৰ জৰিয়তে। গতিকে এই স্কিমৰ আণ্ডাৰত ডাকঘৰত আপোনালোকে পইচা জমা ৰাখিব পাৰিব মেক্সিমাম 2 লাখ টকা। 2 লাখ টকাৰ ভিতৰত আপোনালোকে টকা জমা ৰাখিব পাৰিব আৰু মহিলাসকলৰ বাবেহে এইখন আঁচনি গ্ৰহণ কৰা হৈছে। এতিয়া এই আঁচনিত টকাত হ'লে আপোনালোকে বিশেষকৈ টেক্স বেনিফিট লাভ নকৰে। এই আঁচনিত টকা জমা ৰখাৰ বাবে আপোনালোকৰ ইণ্টাৰেষ্টৰ জৰিয়তে যিখিনি ইনকাম হ'ব, সেই ইনকাম যদি আপোনালোকৰ টেক্স স্লেবত পৰে তেতিয়াহ'লে আপোনালোকে টেক্স দিব লাগিব। মানে টেক্স ডিডাকশ্যনৰ ব্যৱস্থাটো ইয়াত নাই। মানে ইয়াত যিখিনি ইণ্টাৰেষ্ট পাব সেই ইণ্টাৰেষ্টটোত আপোনালোকৰ টেক্স বেনিফিট নাথাকিব। এতিয়া ডাকঘৰৰে কেইবাখনো আঁচনি আছে যিকেইখন আঁচনিত আচলতে ইণ্টাৰেষ্টত টেক্স নালাগে। তেনেকুৱা কেইখনমান আঁচনি মই ইতিমধ্যে আলোচনা কৰিছোঁ আগতে, আপোনালোকে মোৰ প্লেলিষ্টত গৈ চাব পাৰে। এতিয়া আপোনালোকে যদি 1000 টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকে 2 বছৰৰ মূৰত ইণ্টাৰেষ্ট পাব 160 টকা আৰু মেচিউৰিটি এমাউণ্ট আপোনালোকৰ কিমান হ'ব চাওক 1160 টকা। যদি 2500 টকা আপোনালোকে ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনালোকৰ 401 টকা ইণ্টাৰেষ্ট হ'ব আৰু আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব 2901 টকা। 5000 যদি থয় তেতিয়াহ'লে 801 টকা আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 5801 টকা। 7500 হ'লে আপোনালোকৰ 1202 টকা ইণ্টাৰেষ্ট আপোনালোকে লাভ কৰিব 2 বছৰৰ মূৰত আৰু মেচিউৰিটি এমাউণ্ট হ'ব 8702 টকা। 10000 যদি থয় তেতিয়াহ'লে 1602 টকা পইচা আপোনালোকৰ ইণ্টাৰেষ্ট আহিব আৰু 11602 টকা আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব। যদি 20000 থয় তেতিয়াহ'লে আপোনালোকৰ 3204 টকা ইণ্টাৰেষ্ট আহিব আৰু 23204 টকা হ'ব মেচিউৰিটি এমাউণ্ট। যদি আপোনালোকে 25000 থয় তেতিয়া মেচিউৰিটি এমাউণ্ট 29000 টকা হ'ব আৰু 50000 থ'লে আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব 8011 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 58011 টকা। 75000 থ'লে 12017 টকা ইণ্টাৰেষ্ট হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 87017 টকা আৰু 1 লাখ যদি থয় তেতিয়াহ'লে আপোনালোকৰ 16022 টকা আপোনালোকে ইণ্টাৰেষ্ট পাব আৰু 1,16,022 টকা আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব। যদি আপোনালোকে 1,10,000 টকা জমা ৰাখে তেতিয়াহ'লে 17,624 টকা ইণ্টাৰেষ্ট হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'বগৈ 1,27,624 টকা। নেক্সট 1,25,000 টকা যদি জমা ৰাখে তেতিয়া 20,028 টকা ইণ্টাৰেষ্ট হ'ব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 1,45,028 টকা। 1,50,000 যদি ৰাখে তেতিয়া 24,033 টকা ইণ্টাৰেষ্ট হ'ব, 1,74,033 টকা আপোনালোকৰ মেচিউৰিটি এমাউণ্ট হ'ব। 1,75,000 যদি ৰাখে 28,029 টকা আপোনালোকে ইণ্টাৰেষ্ট পাব আৰু মেচিউৰিটি এমাউণ্ট হ'ব 2,03,039 টকা। আৰু যদি আপোনালোকে 2 লাখ টকা জমা ৰাখে তেতিয়াহ'লে আপোনালোকৰ ইণ্টাৰেষ্ট হ'ব 32,044 টকা আৰু মেচিউৰিটি এমাউণ্ট হ'ব 2,32,044 টকা। এতিয়া যিহেতু এই মহিলা সন্মান সঞ্চয় যি প্ৰমাণপত্ৰ আঁচনিখন, এই আঁচনিত আপোনালোকে মেক্সিমাম 2 লাখ টকাই আপোনালোকে জমা কৰিব পাৰে আৰু এইটো ফিক্সড ডিপ'জিট এটা স্কিম হয়। গতিকে ইয়াত কি হয়, এনুৱেলি ইণ্টাৰেষ্ট ৰেটটো কেলকুলেট কৰা হ'ব। মহিলাসকলৰ বাবে এইটো এটা ডাঙৰ সুবিধা চৰকাৰে আগবঢ়াইছে। গতিকে আপুনি যদি সঞ্চয় কৰিম বুলি ভাবিছে মিনিমাম এমাউণ্ট মানে 1000 টকাৰ পৰা আপোনালোকে যিহেতু সঞ্চয় কৰিব পাৰিব। আপোনালোকে বহুতেই যিহেতু প্ৰশ্ন কৰিছিলে কিমান টকাত হ'লে কিমানখিনি আপোনালোকে মেচিউৰিটি এমাউণ্ট পাব, নিশ্চয় আপোনালোকৰ প্ৰশ্নবোৰৰ উত্তৰ পাইছে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।